এজন সৰু ল'ৰা, এজন উচ্চ শিক্ষিত ল'ৰা, ইঞ্জিনিয়াৰিং পঢ়িছিল ৰাজ্যৰ বাহিৰৰ এখন আগশাৰীৰ প্ৰতিষ্ঠানত। নাম ধ্ৰুৱজ্যোতি ডেকা। এই ধ্ৰুৱজ্যোতি ডেকাই ফেচবুকত মোৰ নামত এটা ভুৱা একাউণ্ট খুলিছিল। এই ভুৱা একাউণ্টৰ জৰিয়তে বিভিন্ন জনগোষ্ঠীক অপমান কৰিছিল তেওঁ, অপমান কৰিছিল আহোম জনগোষ্ঠীকো। ফেচবুক যি ভালদৰে জানে, তেওঁ ভালকৈয়ে জানে যে ফেচবুকত এটা একাউণ্ট খুলিবলৈ এটা ইমেইল একাউণ্টৰ প্ৰয়োজন হয়। এজন ব্যক্তিয়ে এটা ইমেইলৰে ফেচবুকত এটাহে একাউণ্ট খুলিব পাৰে। ধ্ৰুৱজ্যোতি ডেকা নামৰ এই যুৱকজনে মোৰ নামত হটমেইলত এটা ইমেইল খুলি ফেচবুকত মোৰ নামত এটা ভুৱা একাউণ্ট খুলিছিল। আৰক্ষীয়ে নিৰ্দিষ্ট তথ্যৰ ভিত্তিত যোগাযোগ কৰিছিল হটমেইলৰ সৈতে। হটমেইলে প্ৰদান কৰিছিল ভুৱা অতনু ভূঞাই ব্যৱহাৰ কৰা কম্পিউটাৰৰ আই পি এড্ৰেছ। সেই এড্ৰেছটোত আছিল ধ্ৰুৱজ্যোতি। ধ্ৰুৱজ্যোতিক বৰ্তমান স্পেচিয়েল টাস্ক ফ'ৰ্চে গ্ৰেপ্তাৰ কৰিছে। এইবাৰ চাওঁ হওক এই ঘটনা সংক্ৰান্তত সাংবাদিকৰ প্ৰশ্ন উত্তৰত কি কৈছিল ধ্ৰুৱই। মুখত কিন্তু দুশ্চিন্তা নাই, হাঁহি মুখে তেওঁ আহিছে, কি ক'ম বুলি প্ৰশ্ন কৰিছে। এইজনে আছিল ধ্ৰুৱজ্যোতি ডেকা, যাক আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে মোৰ নামত ফেচবুকত ভুৱা একাউণ্টছ খুলি আহোম জনগোষ্ঠী সংক্ৰান্তত বিৰূপ মন্তব্য প্ৰকাশ কৰিছিল এইজন যুৱকে। এইবাৰ চাওক আজি এই সংক্ৰান্তত অনুষ্ঠিত হোৱা আৰক্ষীৰ সাংবাদিক মেলৰ দৃশ্য। আজি মানে দুদিনমান হ'ল এই বস্তুটো আমি ইয়াক ক্ৰেক কৰাৰ কাৰণে সক্ষম হৈছোঁ, আৰু যিটো আচল অপৰাধী ইয়াৰ পিছত মানুহ ধৰা পৰিছে। আৰু এইখিনি আমি যিটো মাইক্ৰ'ছফ্ট আৰু আমাৰ হটমেইল এইবিলাক কোম্পানী আছে, সিহঁতৰ যিটো মেইন হেডকোৱাৰ্টাৰ ছাৰ্ভাৰ পৰা তাৰ পৰা আমাক কনফাৰ্মেশ্যন দিছে। আমি ইয়াতো কনফাৰ্ম কৰিছোঁ কি এইবিলাক বস্তু সঁচাকৈ হয়। এজন একিউজ তেখেতৰ নাম হ'ল ধ্ৰুৱজ্যোতি ডেকা। দিছ পাৰ্চন একচুৱেলি হি ইজ এ কম্পিউটাৰ এক্সপাৰ্ট। হি ৱাজ দুবছৰ তাৰ কম্পিউটাৰ ট্ৰেইনিং কৰা, তাৰ ইয়াত চাইবাৰ কেফে এটা আছে। আৰু এই মানুহজন কেনেকৈ একচুৱেলি হেক কৰিলে এইবিলাক টেকনিকেল পইণ্ট আমাৰ এই টেকনিকেল এক্সপাৰ্টবিলাকে আপোনালোক ক'ব। চ' হি ৱাজ একচুৱেলি ৰাইটিং অল দিছ কমেণ্টছ অন ফেচবুক এণ্ড আদাৰ প্লেচেছ, যাৰ কাৰণে এইখিনি ইমান দিন অলপ পৰিস্থিতি গৰম হৈ আছিল আৰু মানুহটো ধৰা পৰিছে। আমি এতিয়া কোৰ্টত হাজিৰ কৰাম। হি হেজ কনফেছড হিজ ক্ৰাইম আৰু ইট হেজ বিন প্ৰুভড সাফিচিয়েণ্টলি বাই এভিডেন্স। তাৰো কোনো ডাউট নাই, ইটছ এ ৱাটাৰ টাইট কেচ। চ' প্লিজ ইউ কেন এক্সপ্লেইন। ধ্ৰুৱজ্যোতি ডেকা একচুৱেলি মানে এটা চাইবাৰ কেফে চলাই আছে ৰাজগড় ৰোডত। আৰু ধ্ৰুৱজ্যোতি ডেকা যিটো চাইবাৰ কেফে চলোৱা বাহিৰে তেওঁৰ যিটো নিজৰ ঘৰ আছে তাত এটা কম্পিউটাৰ আছে। সেই কম্পিউটাৰৰ পৰা তেওঁলোকে এটা তেওঁ এটা একাউণ্ট খুলিছিলে। সেইটো একাউণ্টৰ পৰা তেওঁ এই ফেচবুক একাউণ্টটো খুলিছিলে। চ' সেইটো আমি অলৰেডি যিটো ইমেইল আই ডিৰ পৰা তেওঁ ফেচবুক একাউণ্ট খুলিছিলে সেই ইমেইল আই ডি আমি পাই তাৰপিছত আমি মাইক্ৰ'ছফ্টক লিখিছিলোঁ। মাইক্ৰ'ছফ্টে আমাক ইতিমধ্যে যোৱাকালি আই পি এড্ৰেছটো পঠাই দিছে। যিটো আই পি এড্ৰেছ আছে এই আই পি এড্ৰেছ চিফি আৰু ফ'ৰ্টন প্লাছৰ আছে। আৰু এইখিনি চিফি আৰু ফ'ৰ্টন প্লাছৰ পৰা পোৱা তথ্যমতে ধ্ৰুৱজ্যোতি ডেকাৰ নামত আছে, তেওঁৰ এড্ৰেছত এইটো ইছ্যু কৰা হৈছে। তেওঁ কৈছে তেনেকুৱা আমি তেওঁৰ কম্পিউটাৰটো চিজ কৰিছোঁ। কম্পিউটাৰ অলৰেডি এক্সামিনেশ্যন চলি আছে আৰু আজি আমি কোৰ্টত প্ৰডিউচ কৰি তেখেতক পুলিচ কাষ্টাডি বিচাৰিম। পুলিচ কাষ্টাডিত আৰু ফাৰ্ডাৰ জেৰা কৰা হ'ব। তেওঁ যিটো কৰিলে এইটো কি কাৰণত কৰিলে, কেনেকৈ কৰিলে, আৰু কোনোবা যদি জড়িত আছিলে নে নাই, গোটেইখিনি ওলাবলৈ চেষ্টা কৰা হ'ব।
পসিবল নহব, এই সময়ত সেইটো কোৱাটো পসিবল নহব। এইটো আৰু ফাৰ্দাৰ তেওঁৰ কম্পিউটাৰৰ পৰা তেওঁৰ আই পি এড্ৰেছক ষ্টাডি কৰি এইটো বৰ টাইম কনজিউমিং প্ৰচেছ। যিটো আজি পাইছোঁ সেইটো প্ৰায় 8 দিন 9 দিন লাগিছে। সেইটো ষ্টাডি কৰি কৰি প্ৰত্যেকৰ সেইটো ষ্টাডি কৰিহে আমি আজি সেই পজিশ্যন পাইছোঁ। হি ইজ অৰিজিনেলি ফ্ৰম সন্ধিয়া ইন নলবাৰী আৰু ইয়াত তেওঁ ৰাজগড় ৰোডত থাকে গুৱাহাটী। Okay, thank you. ডেকাক মই কাহিনীও দেখা নাই, কেতিয়াও লগ পোৱা নাই। আৰক্ষীৰ অনুসন্ধানৰ প্ৰকাশ, ধ্ৰুৱজ্যোতি এসময়ত এজন সাংবাদিক আছিল। ধ্ৰুৱজ্যোতি এটা ৱেবছাইটৰ সম্পাদক। ধ্ৰুৱজ্যোতি প্ৰতিভাৱান, আচৰিত হৈছোঁ এই প্ৰতিভাৱান যুৱকজনে মোৰ বিৰুদ্ধে এনে ষড়যন্ত্ৰত লিপ্ত হ'ল কিয়। তাতকৈ দুখ লাগিছে এজন সাংবাদিকে আন এজন সাংবাদিকৰ বিৰুদ্ধে এনে অপপ্ৰচাৰ চলাইছে কিয়। আমাৰ হাতত এনেধৰণৰ তথ্য আছে। ধ্ৰুৱজ্যোতি ডেকাই মোৰ নামত ভুৱা একাউণ্ট খুলি বিৰূপ মন্তব্য কৰি এটা টেলিভিছন চেনেল আৰু এখন দৈনিক কাকতত কিদৰে অৱগত কৰিছিল এই ষড়যন্ত্ৰৰ পৰিকল্পনাৰ কথা, সেইবোৰ এতিয়া দেখুৱাবলৈ মন নাই। আমনি লাগিছে লেতেৰা ভণ্ড ৰাজনীতিৰ বিৰুদ্ধে যুঁজিবলৈ, কিয়নো বিভিন্ন সম্প্ৰদায় সংক্ৰান্তত অতনু ভূঞাৰ নামত ফেচবুকত যি অপপ্ৰচাৰ চলোৱা হৈছিল সেয়া জনা মানুহে লগে লগে গম পাইছিল এয়া কোনো সঁচা মানুহৰ কাম নহয়, এয়া অতনু ভূঞাৰ কাম নহয়। বহুতে জানিও নজনাৰ ভাও ধৰিছিল। মই জানো মোৰ নামত ধ্ৰুৱজ্যোতিয়ে ভুৱা একাউণ্ট খুলিছিল বুলি। আৰক্ষীয়ে মাইক্ৰ'ছফ্টৰ পৰা তথ্য পোৱাৰ পিছত একাংশ লোকে এতিয়াও ক'ব এয়া সত্য নহয়, কিয়নো তেওঁলোকে এইটো সত্য হোৱাটো নিবাচিত, তেওঁলোকে সত্য হোৱাটো নিবিচাৰে। যদিও তেওঁলোকে জানে যে অতনু ভূঞাৰ প্ৰকৃততে সত্য, গতিকে এই বিষয়ে মন্তব্য লৈ কিবা লাভ আছেনে?